আজি মই এটা স্পেচিয়েল আইটেম বনাবলৈ ওলাইছোঁ শুকলতি আৰু গৰৈ মাছ। অলপ ডাঙৰ চাই গৰৈ আনিছোঁ, পকা গৰৈ বুলি কয়, ৰঙা ৰঙা হৈ আছে। আপোনালোকক দেখুৱাম বাৰু, ফটোত দেখা পাব আপোনালোকে। আৰু তাৰ আগতে অকণমান শুকলতিৰ বিষয়ে ক'বলৈ ওলাইছোঁ। শুকলতিটো এনেকুৱা এটা বস্তু আপুনি ভাবিব নোৱাৰে শুকলতিত এনেকুৱা গুণ আছে। শুকলতিৰ গুণ মানে ঔষধি গুণ। শুকলতিৰ ঔষধি গুণ ইমানেই ভাল, আপোনাৰ বিশেষকৈ বিষৰ কাৰণে, যিকোনো ধৰণৰ গাৰ বিষ আৰু পেটৰ কাৰণেও ভাল বুলি কয়। পেটৰ অসুখ হ'লেও শুকলতি ৰস খাবলৈ কয়। আৰু শুকলতি ইংৰাজী নামটো হৈছে পাতচৌলি, বৈজ্ঞানিক নামটো হৈছে অগষ্টেমন কেবলিন মিণ্ট ফেমিলি। এইটো চাইনা, মালয়েছিয়া, ইণ্ডোনেছিয়া এইবোৰ ঠাইত দেশততো চলেই। ইফালে এইটো আমাৰ এছিয়াৰে উদ্ভিদ। আৰু পুৰণি দিনত ইউৰোপৰ যিসকল বিজনেছমেন আছিলে পাচলিত তেল ব্যৱহাৰ কৰিছিলে, যোনটো সৌন্দৰ্যৰ কাৰণে বিৰাটেই গুৰুত্বপূৰ্ণ। আৰু পাচলি অইলৰ মূল্য ইমানেই আছিল, সোণৰ নিচিনা আছিলে। 1 কেজি সোণৰ বিনিময়ত 1 লিটাৰ বা এটা হিচাপ কৰি তেওঁলোকে পাচলি তেল বা শুকলতিৰ তেল কিনিছিলে। আৰু ইফালে ইজিপ্তত এজন ফাৰোসকলৰ কিং টুট বুলি কয়, তেখেত যেতিয়া মৃত্যু হৈছিলে তেখেতৰ সমাধিত তাৰমানে 10 গেলন শুকলতিৰ তেল দিছিলে। ইমানেই ভাল পাইছিলে শুকলতিৰ তেল তেওঁ ব্যৱহাৰ কৰিছিলে। আৰু ইফালে আপুনি যদি আমেৰিকাত ইফালে হিপি মুভমেণ্ট হৈছিলে 1960, 1960ৰ পৰা 1970ৰ ভিতৰত। হিপিসকলে আমেৰিকাৰ যোনটো জীৱনশৈলী, সেই শৈলীটো তেওঁলোকে বেয়া পাইছিল, পাই পেলাই এটা নতুন শৈলী আৰম্ভ কৰিছিলে, যোনটো শৈলীত তেওঁলোকৰ ভাং খাইছিলে। তেওঁলোকে চুলি দীঘলকৈ ৰাখিছিলে, ভাং খাইছিলে। আৰু ভাং খাই কি কৰিছিলে, এই শুকলতিৰ কেঁচা পাত সেইটো খাই দিছিলে ভাং খাই উঠি। তেতিয়া কি হয়, মুখৰ যোনটো গোন্ধ, ভাং খাই উঠি যোনটো মুখৰ গোন্ধটো নাথাকে। ইফালে মদ খাই উঠিও সেইটো তেওঁলোকে ব্যৱহাৰ কৰা বুলি বিশেষজ্ঞসকলে কয়। অলপ সময়ৰ বাবে উতলিবলৈ দিয়ক।
পুঠি আঞ্জা গৰৈ মাছৰ লগত ৰেডি পুৰা ধুনীয়া হৈছে গ্ৰেভি হৈছে এতিয়া গৰমে গৰমে ভাতৰ লগত খাবহে লাগে মই আজি ভাতৰ লগত নাখাওঁ কিন্তু বাটিতে অকণমান টেষ্ট কৰিম আৰু আপোনালোকে গৰম ভাতৰ লগত খাব পাৰে তেনেকুৱা হৈছে ৰ'ব অকণমান গ্ৰেভি অকণমান খাই যাওঁ ডাঠ হৈছে আঞ্জাখন ধুনীয়া সোৱাদ হৈছে অকণমান মাছ খাই চাওঁ গৰৈ মাছ পকা গৰৈ গণেশগুৰিৰ পৰা ৰাতিপুৱাই আনিছোঁ বিচাৰি বিচাৰি আপোনালোকৰ বাবে বনাই পেলাই আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব ভাল লাগিব কেনেকুৱা পালে মই অকণমান জ্বলা দিছোঁ আপোনালোকে কমাই দিব পাৰে জ্বলা থেংক ইউ